আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত আহিছোঁ। আৰু আজি যাব ওলাইছোঁ গুৱাহাটী থকা কামাখ্যা মন্দিৰলৈ। বহুদিনৰ পৰা এটা ইচ্ছা আছিলে কামাখ্যা মন্দিৰত যোৱা, আৰু আমাৰ কেইদিনমান আগতে মানে ঘৰৰ পৰাই যোৱা আলোচনা হৈ আছিল, কিবা এটা কাৰণত ঘৰৰ পৰা যোৱা নহ'ল। তো মানে মই বাহঁতৰ লগত যাম, লগতে ফ্ৰেণ্ডছবিলাকো যাব। তো আপোনালোকক আজি দেখুৱাম, লগতে ময়ো দৰ্শন কৰিম কামাখ্যা মাৰ মন্দিৰটো। এতিয়া মানে আমি ধূপধাৰাই পালোঁ আৰু গোটেইবিলাকে এনেকৈ বহি লৈছোঁ। চাওক না, একদম মানে চেপে চেপি কৰি উপায় নাই আৰু। এইফালে আছে মধু আৰু এইফালে ভনী, হাই কৰি দিয়া। আৰু এয়া ভণ্টি, লগতে আছে এইফালে বা এজনী, বা এইফালে চাই দিয়া। আৰু আছে এয়া পিছত ভণ্টি, আৰু সেয়া হ'ল বা এইফালে। আৰু ইফালে আছে আমাৰ দাদা, মানে গাড়ী চলাই আছে। তো গাইজ, এতিয়া আমি দীপৰ বিল আহি পালোঁ আৰু দেখিছেনে ইমান বেছি ৰ'দটো ওলাইছে আজি ৰাতিপুৱাৰে পৰা। তো আমি আজি য'ত গৈ আছোঁ কামাখ্যা মন্দিৰটো, আৰু এই মন্দিৰটো সতীৰ গৰ্ভ আৰু যোনি অংশ পৰি যোৱা ঠাই বুলি ধৰা হয়, আৰু সেয়েহে এই ঠাইখনক নাৰী শক্তি আৰু উৰ্বৰতাৰ প্ৰতীক হিচাপে গণ্য কৰা হয়। তো কামাখ্যা মন্দিৰৰ এইখনেই হৈছে মেইন গেটখন, আপোনালোকক এবাৰ দেখুৱাই দিছোঁ। গাইজ, এতিয়া আমি আহি পালোঁ মন্দিৰ আৰু তাৰ পৰা খাল ল'ব লাগিব। এতিয়া গৈ আছোঁ দোকান। তো আমি এতিয়া আহি পালোঁ আৰু এতিয়া বাজিছে 7টা। একদম ভিতৰত যদি মাৰ দৰ্শন কৰিব বিচাৰে আপোনালোকে একদম জল্দি আহিব, কাৰণ বহুত বেছি লাইন হৈ আছে ইয়াতে। আৰু আপোনালোকে আগদিনাখনো আহি থাকিব পাৰে, নতুবা আপোনালোকে যদি সোনকালে আহে 3টা-4টামানতে আহিব লাগিব, কাৰণ বহুত বেছি লাইন ধৰিছে ইয়াতে। আৰু ইয়াতে লাইন ধৰিবৰ কাৰণে একদম ফ্ৰী, আৰু যদি আপোনালোকে VIP টিকট কাটে তেতিয়াহ'লে 500 টকাকৈ দিব লাগিব। আৰু এই যে ৰঙা কাপোৰডাল বান্ধিছোঁ এইটো 20 টকা কৰি হয়। আপোনালোকে যদি গোৱালপাৰাৰ পৰা আহে নতুবা আন ঠাইৰ পৰাও আহে এই মন্দিৰলৈ, তেতিয়াহ'লে জালুকবাৰীত নামিব, তাৰ পৰা ডাইৰেক্ট গাড়ী চেঞ্জ কৰিব। আৰু এই মন্দিৰলৈ আহিবৰ কাৰণে আপোনালোকে সৰু সৰু টমটম লগতে উবেৰো বুক কৰি আহিব পাৰিব। আৰু ইয়াতে পানীৰ লগতে আপোনালোকক বাথৰুমৰ ধুনীয়াকৈ সুবিধা কৰি দিয়া আছে, কোনো প্ৰব্লেম নাই। কিংবদন্তী কালিকা পুৰাণৰ মতে কামাখ্যা মন্দিৰে সেই ঠাই বুজাই য'ত সতীয়ে শিৱৰ সৈতে শাৰীৰিক মিলনৰ বাবে গোপনে অৱসৰ গ্ৰহণ কৰিছিল, আৰু শিৱৰ তাণ্ডৱ অৰ্থাৎ ধ্বংসৰ নৃত্যৰ পিছত তেওঁৰ যোনি অৰ্থাৎ যৌন আৰু গৰ্ভপতিত হোৱা ঠাইও আছিল সতীৰ মৃতদেহ। এই মন্দিৰটোৰ আন এটা বৈশিষ্ট্য হৈছে যোনি আকৃতিৰ শিল, যিয়ে দেৱীৰ প্ৰজনন অংগক প্ৰতিনিধিত্ব কৰে আৰু ইয়াক তেওঁৰ উপস্থিতিৰ প্ৰকাশ হিচাপে পূজা কৰা হয়। ভক্তসকলে মন্দিৰলৈ গৈ তেওঁৰ সমৃদ্ধি, উৰ্বৰতা আৰু আধ্যাত্মিক জাগৰণৰ বাবে আশীৰ্বাদ বিচাৰে। প্ৰতি বছৰে অক্টোবৰ মাহত দুৰ্গা পূজাত একেদিনাই প্ৰায় 20টা মহ, লগতে 3000টা ছাগলী আৰু অগণন চৰাই বলি দিয়া হয়। লগতে প্ৰতি বছৰে আগষ্ট মাহত দেওধনী উৎসৱৰ সময়তো বলি দিয়া হয়। কালী আৰু ত্ৰিপুৰা সুন্দৰী দেৱীৰ পিছত কামাখ্যা মাতা আটাইতকৈ গুৰুত্বপূৰ্ণ তান্ত্ৰিক দেৱী। কামাখ্যা দেৱী ভগৱান শিৱৰ নতুন কন্যা, মুক্তি গ্ৰহণ কৰা আৰু সকলো কামনা পূৰণ কৰা হিচাপে শ্ৰদ্ধা কৰা হয়। মন্দিৰৰ চৌহদলৈ কোনো কামনা লৈ অহা প্ৰতিজন ভক্তক মঞ্জুৰ কৰা হয়। বাহিৰত প্ৰায় 1.5-2 ঘণ্টামান লাইন ধৰাৰ পিছত দেৱী মাতাৰ দৰ্শন কৰিবলৈ হ'লে ভিতৰত আকৌ 1.5-2 ঘণ্টামান লাইন ধৰিব লাগিব। আৰু প্ৰত্যেকদিনাই 5000তকৈ অধিক লোকৰ ভিতৰত সোমোৱা নিষেধ, কাৰণ এটা তেওঁলোকে নিয়ম বান্ধি দিছে। আৰু ভিতৰত যিহেতু ভিডিঅ' এলাউ নাই, সেইকাৰণে মই ভিডিঅ' নকৰিলোঁ। আৰু বাহিৰত আহি এনেকৈ নাৰিকল ভাঙিলোঁ, লগতে চাকিখিনিও দি ল'লোঁ। আৰু মই যিখিনি কথা জানো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যদি মোৰ কিবা ভুল ভ্ৰান্তি হৈছে আপোনালোকে কমেণ্ট বক্সত প্লিজ মোক জনাবচোন। আৰু আপোনালোকক পৰিৱেশটো এবাৰ দেখুৱাই দিছোঁ। আৰু আপোনালোকে আহি ইয়াতে যদি বাহিৰৰ পৰা সেৱা কৰোঁতে পাণ্ড ধৰিব বিচাৰে, তো ইয়াতে পাণ্ড ধৰিব পাৰে, বহুত আছে। কিন্তু কিছুমান ভুৱা পাণ্ডও আছে, আপোনালোকে ভালদৰে চাই চিতি পাণ্ডবিলাক ধৰিব। আপোনালোকেতো নিশ্চয় জানে এই মন্দিৰত অম্বুবাচী মেলা হয় প্ৰতি বছৰে, আৰু সেই অম্বুবাচী মেলা হোৱাৰ সময়ত মেইন মন্দিৰৰ দুৱাৰখন 3 দিনৰ কাৰণে বন্ধ থাকে, আৰু যেতিয়া খুলি দিয়া হয় তেতিয়াহে মানে ভিতৰত ভক্তসকলে যাব পাৰে। আৰু এইটো যে দেখিছে ইয়াতে মানে খুচুৰা পোচা নোট পইচা এনেকৈ দিব লাগে। তো গাইজ, আপোনালোকে দেখিছে কিমান মানে মানুহৰ ভিৰ হৈছে, আৰু আমি মানে ফটো উঠিলোঁ এনেকৈ DSLR-ত এয়া, আৰু ফটোবিলাক মানে ধুই লৈ আছোঁ এতিয়া। আৰু পূজা চূজা কৰিলোঁ, বহুত মানে ভিৰ, আপোনালোকে দেখিছে এইফালে ইমান ভক্ত। আৰু এয়া ধুনীয়াকৈ ইয়াতে খিচিৰিৰ ব্যৱস্থা কৰি দিয়া আছে, আপোনালোকে ল'ব পাৰিব। আৰু ইয়াৰ পৰা ঘৰৰ কাৰণে মা দেউতাৰ কাৰণে কিবা এটা লৈ যাওঁ আহিছোঁ যেতিয়া।
আর একটা কথা মই শুনিছো যে মাহর প্রত্যেক মাহরে তিনিদিন বোলে দরজাখন মেইন দরজাখন বন্ধ থাকে, মানে ছোৱালীবিলাকৰ নিচিনাকে মা দেবী মাতার পিৰিয়ড হয়। কথাটো মই শুনিছো, সঁচা নে মিছা নাজানো, যদি আপনাদের জানে মোক কমেন্ট করে জানাবসুন। সো গাইস, একদম মানে জলদি জলদি কিনে আহিলো, আমি মানে কিবা কিবি কিনি লইলো আর এনেকে, আর এতিয়া গাড়ির ওসর আমি গৈ আছো। যোৱাকালি ৰাতিৰ পৰা যিহেতু লঘনে আছিলোঁ, একোৱে খোৱা নাছিলোঁ, ৰাতিপুৱা একো খোৱা নাই, সেইকাৰণে নিৰামিষ ভাত খাই ললোঁ। তো এতিয়া আমি যাব ওলাইছোঁ আন এটা মন্দিৰত, কিন্তু কোন মন্দিৰত যাম আপোনালোকে সেই ভিডিঅ'টো চাব লাগিব নেক্সট পাৰ্টত। তো আজিলৈ আহিছোঁ, ভিডিঅ'টো যদি ভাল পাইছে এটা এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কেনে বেল আইকনটো প্ৰেছ কৰি থৈ দিব।